নমস্কার, মই ঋতুস্মিন শর্মা। অন্তত এইবার জনগণৰ জয় হৈছে এইখন অসমত। গণতন্ত্ৰত যে জনতাই জনাৰ্দন, সেয়া এবাৰলৈ হলেও অসমত প্ৰমাণিত হল শেহতীয়াকৈ। ৰাইজৰ ক্ষোভ আৰু অভিযোগ মানি স্বয়ং মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শর্মাই কলে বিদ্যুতৰ স্মাৰ্ট মিটাৰৰ ৰিডিংবোৰ ভুল হৈছে, অকাৰণত বিদ্যুতৰ মাচুল বৃদ্ধি হোৱা বুলি স্বীকাৰ কৰিছে মুখ্যমন্ত্ৰীগৰাকীয়ে। বিদ্যুতৰ মাচুল বৃদ্ধি নোহোৱাকৈ বৰ্ধিত হাৰত যি বিদ্যুতৰ বিল আহিছে, সেয়া নতুনকৈ ইনষ্টল কৰা স্মাৰ্ট মিটাৰৰ ভুলৰ বাবেই হৈছে। ৰাইজৰ ক্ষোভক আনকি সম্বোধন কৰিবলৈ মুখ্যমন্ত্ৰীগৰাকীয়ে নিৰ্দেশ দিলে APDCLক। 24 ঘণ্টাৰ ভিতৰতেই চৰকাৰৰ সুৰ সলনি হ'ল। বিদ্যুতৰ বৰ্ধিত বিল অহা নাই বুলি সংবাদ মাধ্যমত কৈ থকা মন্ত্ৰী, বিধায়ক, নেতাৰো বডি লেংগুৱেজ সলনি হৈ পৰিল। কিন্তু এই ঘটনাই প্ৰমাণ কৰি থৈ গ'ল যে নেতা, মন্ত্ৰী অথবা চৰকাৰী বিভাগসমূহে কি হাৰত মিছা মাতিব পাৰে। অসম শক্তি বিতৰণ কোম্পানী লিমিটেডে জাননী জাৰি কৰি কিমান মিছা কথা ক'লে চাওক। স্মাৰ্ট মিটাৰৰ ফলত বিদ্যুতৰ বিল বৃদ্ধি হোৱাৰ সন্দৰ্ভত প্ৰকাশিত বিভিন্ন বাতৰি তেওঁলোকৰ হেনো দৃষ্টিগোচৰ হৈছে। এই ক্ষেত্ৰত তেওঁলোকে ৰাইজক জনায় যে স্মাৰ্ট মিটাৰ সংস্থাপনৰ ফলত বিদ্যুতৰ বিল বৃদ্ধি নহয়। আখৰবিলাক বোল্ড কৰি এই বাক্যশাৰী লিখিলে APDCLে। স্মাৰ্ট মিটাৰ নহয়, প্ৰচণ্ড গৰম আৰু বৰষুণ কম হোৱাৰ বাবেহে বিদ্যুতৰ ব্যৱহাৰ বাঢ়িছে, গতিকে বিদ্যুতৰ বিল বাঢ়িছে। APDCLৰ মতে এই বিদ্যুতৰ মিটাৰসমূহে সঠিককৈ জোখ মাপ কৰে, গতিকে বিল একদম ঠিক আহে, আৰু বহু কিবাকিবি লিখিলে জাননীখনত, কিন্তু সকলো মিছা কথা লিখিলে। ৰাজ্যৰ 3 কোটি জনতাৰ সন্মুখত আখৈ মাতিলে শক্তি বিভাগে। মন্ত্ৰী, বিধায়কেও একেবোৰ কথাকেই কৈ থাকিল, কিন্তু এই সকলোবোৰ যে মিছলীয়া আছিল সেয়া প্ৰমাণ কৰিলে খুদ ৰাজ্যৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। স্পষ্টকৈ মুখ্যমন্ত্ৰীগৰাকীয়ে ক'লে নতুন মিটাৰবিলাকৰ ৰিডিং ভুল হৈছে, যাৰ বাবে বিল বেছি আহিছে। বিদ্যুতৰ এই বৰ্ধিত বিলক লৈ প্ৰচণ্ড ক্ষোভ জাগিছিল ৰাইজৰ মনত। আপোনাৰ ঘৰত কেইখন ফেন চলে, কেইটা বাল্ব চলে, AC চলে যদি কিমান ঘণ্টা চলে, সেয়া আপুনিহে ভালদৰে জানে। আপুনি বাজেট মিলাই ফেনৰ ছুইচ অন কৰে। এটা ৰুমৰ পৰা আন এটা ৰুমলৈ গ'লেই ছুইচটো বন্ধ কৰিবলৈ হয়তো আপুনি নাপাহৰে, কাৰণ কেনেকৈ 2 টকা বিদ্যুতৰ বিল ৰাহি কৰিব লাগে তাৰ চিন্তা প্ৰতি মুহূৰ্তত আপোনাৰ মনত থাকে। মাহটোত 3 টকা বিল আহিব তাৰ এটা স্পষ্ট ধাৰণা প্ৰতিজন বিদ্যুৎ গ্ৰাহকৰ থাকেই। গতিকে বিদ্যুতৰ বিল ধাৰণা কৰাতকৈ বৃদ্ধি হৈছেনে নাই সেয়া গ্ৰাহকজনতকৈ আৰু বেছি কোনেও নাজানে। অন্তত ফ্ৰী বিদ্যুৎ পোৱা বিধায়ক, মন্ত্ৰীয়ে এইবিলাক ক্ষেত্ৰত কথা কোৱাৰ আগতে ভাবি চিন্তি লোৱাই ভাল। সেইবাবে হয়তো হিমন্ত বিশ্ব শৰ্মাক চতুৰ ৰাজনীতিবিদ বুলি কোৱা হয়। ৰাজ্যৰ 2 কোটি বিদ্যুতৰ গ্ৰাহকৰ পালছ হয়তো তেওঁ বুজি উঠিলে। আৰু সন্ধিয়া 6:41 46টা শব্দৰ এটা টুইট কৰি সকলোৰে মুখ বন্ধ কৰি দিলে মুখ্যমন্ত্ৰীগৰাকীয়ে।